মানৱতাৰ স্বাৰ্থত আমি কৰ্ম ছয়, আজি ছয় নম্বৰ কৰ্মলৈ আমি আগবাঢ়িছোঁ। আৰু ইয়াৰ আগৰ সপ্তাহত যিখন দোকানৰ পৰা আমি বজাৰ কৰিছিলোঁ সেইখন দোকানৰ পৰাই আজি বজাৰ কৰিবলৈ আহিছোঁ। দোকানখন এইখন এতিয়া আজি আৰু ভাল লাগিছে, এইটো কাৰণে মানে মেম্বাৰ আমাৰ বহুত বাঢ়িলে। গ্ৰুপটোত আপোনালোকে যিসকলে এড হৈ আছে সেইসকলে গমেই পাইছে, আৰু এতিয়ালৈকে আমাৰ প্ৰায় 4800 হৈছে, 4800 টকা উঠিছে আমাৰ। আৰু লগত এইফালে তামলিকে আছে এবাৰ, আৰু লগত কেইবাজনো আহিছে, সকলোকে অকণমান দেখাই দিম। আৰু এইফালে আছে ছাদিগুৰ্কা, এজন ছাদিগুৰ্কা, এইফালে লুলবকা আহিছে, আৰু এইফালে তাচিপকা আহিছে। আৰু এটা লগতে কথা ক'ব বিচাৰিম যে এই কৰ্ম যে আমি কৰি আছোঁ সকলোৱে কিন্তু আলোচনা কৰি মেলিহে কৰ্ম কৰি আছোঁ, মানে কাক দিম বোলে পইচা মই উঠাইছোঁ, মই কাৰোবাক মন গৈছে দি দিছোঁ, তেনেকুৱা কৰা নাই। প্ৰত্যেক গ্ৰুপৰ ব্যক্তিসকলৰ লগত আমি কথা পাতি তাৰপিছতহে আমি যাক দিলে ভাল হয় তেওঁক দি আছোঁ। আৰু লগতে এজন এজন আছে তিৰস্কাৰ। আজি বজাৰ 4697। এতিয়া আমি আহি পাই গ'লোহি হাতীকোষত, যিজন ব্যক্তিক আমি সহায় কৰিম সেইজনৰ ওচৰত। ইফালে বস্তু বস্তু এতিয়া অলপ নমাই লৈছোঁ, দুটা কাৰ্টুন হৈছে। আৰু ইয়াৰ স্থায়ী ব্যক্তি কেইবাজনো আছে যি আমাৰ লগত সহযোগ কৰিছে, সেইসকলৰ সহযোগত আৰু আমি যিসকল আহিছোঁ প্ৰত্যেকে তেখেতৰ দোকানতে যি অকল আমি পাৰিছোঁ সেই বস্তুখিনি অকণমান লগাই দিম তেওঁৰ দোকানতে। নামটো কি? ওসমান আলী। এই ইয়াত দোকান দিয়া কিমান দিন হ'ল? এমাহ হ'ল। মই কৰি ভালে ক'ব নোৱাৰে। এজন আমাৰ গাঁৱৰে ভাইটি ওসমান আলী, আজি একমাহমানৰ পৰা তাৰ কৰ্মসংস্থাপন হিচাপে এই ইণ্ডিয়া ফিল্ডৰ আগতে সৰু এখনি পাণ দোকান দিয়ে। বাপেক নাইকিয়া, মাক আছে। কেনেকুৱা লাগিছে এতিয়া, ভাল লাগিছে নাই? তেওঁ নিজে অকলে থাকে দোকানত নেকি নে আৰু কোনোবা থাকে? মাকে সহায় কৰি মেলি দিয়ে, সি বিশেষ বস্তু বাহানিবিলাক দাঙিব মেলিব নোৱাৰে, ধৰিব নোৱাৰে। কাষ্টমাৰ আহিলে দুটা এটা ফালি মেলি হাতৰ পৰাও নোৱাৰে। হিচাপ পত্ৰবিলাক ভালকে কৰি পাৰে, হিচাপ পত্ৰবিলাক কৰিব জানে। আৰু ধৰক ৰাইজেও ধৰক তেনেকে ধৰণে নথকেও, যোনে যি ল'ব লাগে নথকে। চবেই আমাৰ গাঁৱৰ ডেকা সকলেও যথেষ্টখিনি সহায় সহযোগ কৰি আহিছে আগৰ পৰাই। ৰংঘৰ চাৰিআলিতে বহুত আমাৰ দাদাসকলৰ লগতে সৰুৰে পৰা থকা, আৰু সিহঁতিও বহুত শিকাই বুজাই, বিশেষ ধৰিব নোৱাৰিলেও শাৰীৰিকভাৱে অক্ষম যদিও সি তাক তেনেকেই দেখাই মেলি শিকাই বুজাই আজি এই পৰ্যায় পাইছেহি। তাৰপিছত নিজাববীয়াকৈ এতিয়া খুলিবৰ কাৰণে এখন গাঁৱৰ ল'ৰাখিনিয়ে আৰু সহায় কৰি মেলি হেৰি কৰি দিলে। বাকী আপোনালোক আহি পেলাই যিমানখিনি সহায় হাত আগবঢ়াইছে বহুতখিনি সুখী আৰু আজি। ওসমানৰ মাক, তেখেতে আজি আপোনালোকক লগ পাই বা আপোনালোকে যি সহায় হাত আগবঢ়াইছে কেনেকুৱা অনুভৱ হৈছে, কেনেকুৱা লাগিছে? আপোনাৰ সুখী হৈছে, ঠিকে, তেওঁ সুখী হৈছে আৰু আল্লাহৰ ওচৰত দোৱাও কৰিছে আপোনালোকৰ কাৰণে, বৰ ভাল পাইছে। এয়াই পৰিয়াল তেওঁ। ওসমান কেনেকুৱা লাগিছে? ওসমান ভাল লাগিছে। এতিয়া আমাৰ যি ছয় নম্বৰ কৰ্ম মানৱতাৰ স্বাৰ্থত, আমি সেই কৰ্মটো আমি বৰ্তমান এইখিনিতে শেষ কৰিছোঁ। আকৌ পুনৰবাৰ আপোনালোকক লগ পাম। আৰু ভাল লাগি আছে এটা কথাই, যি আমাৰ সকলোৰে সহযোগিতা লাহে লাহে বাঢ়ি গৈ আছে। প্ৰত্যেকজন ব্যক্তি ইয়াত আছে, সকলোকে অকণমান দেখাইছোঁ, এইসকল আৰু লাহে লাহে বাঢ়িব, আপোনালোকৰ সহযোগিতা আৰু লাগিব। আৰু বহুকেইজন ব্যক্তি আছে যি তেওঁলোকে ইয়ালৈ আহিব পৰা নাই কিন্তু সহায় কৰি আছে, সেইসকলকো অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যিসকলে ভাবে যে চেহেৰাটো বহুতে দেখাব নিবিচাৰে, বহুকেইজন ব্যক্তি আছে যি সহায় কৰি আছে কিন্তু কয় যে নাম নল'বা, সেইসকলৰ নাম নলওঁ, সেইসকলকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানখিনিতে সমাপ্ত কৰিছোঁ।